হল আৰু হ'ব প্ৰিয় দৰ্শক আমি সকলোৱে বতৰৰ ফলমূল অথবা গোটা পাচলিৰে আচাৰ প্ৰস্তুত কৰি খায়ে থাকো কিন্তু তাৰ মাজতে এনেকুৱা ব্যক্তিও থাকে যিসকলে এটা বয়সৰলৈকে আচাৰ প্ৰস্তুত কৰাৰ পৰিবেশৰ পৰা বঞ্চিত হৈ থাকে বা নিজকে আঁতৰাই ৰাখে এটা বয়সত তেওঁলোকে নিজৰ হাতেৰে আচাৰ প্ৰস্তুত কৰি খাবলৈ বিচাৰে সেইসকল লোক শিকাৰো তাৰ উপৰিও এনে লোকো থাকে সকলো কাম জানে কিন্তু চাব বিচাৰে আনে কেনেকৈ কৰিছে আৰু নিজৰ কামখিনিৰ লগত তুলনা কৰিব বিচাৰে তেনেকুৱা মানুহৰ কাৰণেও কিছুমান ভিডিঅ' লৈ আহো আজি মই আপোনালোকৰ মাজলৈ আমৰ আচাৰৰ ভিডিঅ' এটা লৈ আনিছো আশা কৰিছো ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণৰূপে চাব প্ৰিয় দৰ্শক ৰূপাঞ্জলি ৰঙানৈ চেনেলটি আপুনি যদি প্ৰথমবাৰ চাইছে এতিয়াও যদি সাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ সাবস্ক্ৰাইব কৰক ৰঙা আখৰৰ সাবস্ক্ৰাইব শব্দটো চুই দিওঁতে কাষতে যিটো বেল দেখিব সেই বেলটো এবাৰ চুই দিব তেতিয়া আমাৰ প্ৰত্যেকটি নতুন ভিডিঅ'ৰ নটিফিকেশ্যন পাই থাকিব ৰূপাঞ্জলি ৰঙানৈ ফেচবুক পেজ ৰূপাঞ্জলি ৰঙানৈ ইনষ্টাগ্ৰাম যদি আপুনি প্ৰথমবাৰ চাইছে এতিয়াও যদি লাইক আৰু ফলো কৰা নাই তেন্তে প্লিজ লাইক আৰু ফলো কৰি দিয়ক তেতিয়া আমাৰ প্ৰত্যেকটি নতুন আপডেট পাই থাকিব আমকেইটা মাইকেল ভাইটিৰ বাৰীৰ পৰা ছিঙি আনিলোঁ ভালকৈ ধুই এতিয়া শুকুৱাই দিছোঁ এয়া চাওক গোটা গোটাকৈ শুকুৱাইছোঁ মই আনকি ঠাৰিহে ছিঙিছোঁ এইখিনিও কটা নাই এয়া মিঠাতেল সানি লৈছোঁ বটিখনতো সানি লৈছোঁ কণ্টেইনাৰটো ভালকৈ ধুই শুকুৱাই লৈছোঁ এতিয়া মই আমখিনি কাটিম আঠা নাই চাওক ভালকৈ শুকালে আমৰ টুকুৰাকেইটা কেনেকৈ কাটিব সেয়া নিজৰ লগত কথা সৰুকৈও কাটিব পাৰে ডাঙৰকৈও কাটিব পাৰে মই এনেকৈ কাটিছোঁ অলপ সৰু হ'লে বুলাই মানে হৈ যায় আৰু এয়া চাওক এফালৰ পৰা 4 টুকুৰা কাটিলে পোক এটাও নাই এতিয়া এনেকৈ গোটেই আমখিনি মই কাটি লওঁ এইটো হেখৰটো কাটিছোঁ দুজোপা বেলেগ বেলেগ আমৰ পৰা আনিছিলোঁ সেইকাৰণে এইটো বেলেগ প্ৰজাতি এইটো সৰু কিন্তু এইটো চাম বান্ধিছে চাম মানে মাজৰ গুটিটো আৰম্ভ হৈছে ডাঙৰকেইটা কিন্তু কুমলীয়া এতিয়া আমাৰ আম কাটি শেষ হৈছে এই দুটা জলকীয়া আচাৰৰ কাৰণে থৈ দিছোঁ পিছত কাটিম এয়া চাওক এটা আমটো পোক নাই বাকলিবোৰো বেয়া নহয় এয়া আম যথেষ্টখিনি ওলালে এতিয়া আমখিনিত সোৱাদ অনুসৰি নিমখ দিছোঁ অৱশ্যে নিমখ অলপ বেছি হ'লে ভালে লাগে এতিয়া আমখিনি নিমখৰ লগত মিহলাই জোকাৰি দিলোঁ আৰু এইখিনি আম ৰাখি থৈ দিম আজি ৰাতিটো ৰাখিমেই যদি কাইলৈৰ পৰা একেৰাহে 5 দিন 6 দিন 7 দিনো বৰষুণ দিয়ে তেতিয়াহ'লে বৰষুণৰ গোটেই কেইদিন ৰাখি থৈ দিম মঙল বুধ বৃহস্পতি শুক্ৰ এই 4 দিনলৈকে একো হোৱা নাই আৰু একো নহয় এইখিনি আম সোমবাৰে গধূলি ভৰাইছিলোঁ নিমখত আৰু আজি মঙলবাৰ কোমল হৈ গ'ল ভালে হ'ল আমখিনি এইখিনি আমৰ ৰসখিনি মই থৈ দিম নেট কাপোৰ এখন ওপৰত দি দিম এয়া চাওক মাখি আহিছে আমখিনি যিহেতু 9 দিনতকৈও বেছি নিমখত আছিল সেইকাৰণে বহুত কোমল হৈ গ'ল মাখি অহাৰ কাৰণে মই এতিয়া ওপৰত এখন আঠুৱা কাপোৰখন দি দিছোঁ এতিয়াহে আইনাখন দিম যাতে চৰাই নাহে হেঁচা দি দিলোঁ দুইফালৰ পৰা আৰু এইফালে খুব ধুনীয়াকৈ দাঙি চেপি দিছোঁ এতিয়া চিন্তা নাই চৰাইৰ পৰাও চিন্তা নাই মাখিৰ পৰাও চিন্তা নাই আচাৰ প্ৰস্তুত কৰিলে এনেকৈ আঠুৱা কাপোৰ এখন লাগেই আঠুৱা কাপোৰখন ধুই চফাকৈ ভৰাই থৈ দিব লাগে আৰু কপাহী কাপোৰো লাগে কাৰণ এইবিলাক যদি নহয় তেতিয়াহ'লে আচাৰটো আৰু ধুই খাব নোৱাৰি নহ'লেতো ইমান কষ্ট কৰি আচাৰ প্ৰস্তুত কৰাৰ দৰকাৰে নাই কিনি আনি আচাৰ খাব পাৰি এই ব্যৱস্থা নকৰিলে কিন্তু মাখি পৰিলে আচাৰটো হৈ যাব কিন্তু
অলপ বেয়া লাগিব, হাইজিন মেইনটেইন নহ'ব। আঁঠুৱাৰ কাপোৰখন ভালদৰে ধুই ৰ'দত শুকুৱাই পলিথিনৰ মোনা এটাত বান্ধি ভৰাই থ'ব পাৰে অথবা টেমা এটাত ভৰাই সাপৰ মাৰি থ'ব পাৰে। এয়া দেখিছেনে কেনেকৈ মাখি আহিছে? মাখিৰ পৰা বচাবলৈ এই কাপোৰখনৰ সমান উত্তম আৰু একো নাই। জলকীয়াৰ আচাৰখিনিও ঢাকি দিছোঁ, নহ'লে মাখি পৰিব। ৰ'দৰ সুবিধাটো লৈ জিৰা, সৰিয়হ এইবিলাকো ধুই মেলি আজি শুকুৱাই দিছোঁ। বতৰ বৰ ভাল। আমখিনি মই এতিয়া এনেকৈ এটুকুৰা এটুকুৰাকৈ লুটিয়াই লৈছোঁ। গোটেইখিনি লুটিয়াই দিম। আচাৰখিনি লুটিয়াই দিলোঁ। অলপ সময়ৰ কাৰণে মই এই আঁঠুৱাখন গুচাই দিছোঁ, কাৰণ মই ইয়াতে আছোৱেই। এইফালে এইখিনি জলকীয়াৰ আচাৰখিনি একেবাৰে ৰ'দ পোৱা নাছিলে। জলকীয়াখিনি মাত্ৰ এদিন 2 ঘণ্টা শুকুৱাইছিলোঁ আৰু আমখিনি 1 ঘণ্টা। আজি ৰ'দত দিছোঁ। জলকীয়া আচাৰ গোটেইখিনি নাই ইয়াত, আধা চন্দ্ৰক দিলোঁ। এয়া চাওক, এবয়াম আছিলে কিন্তু এতিয়া আধা আছে। এইখিনিও ৰ'দত দিছোঁ। অলপ দেৰি মই যেতিয়া ৰৈ থাকিম তেতিয়া এনেকৈ খুলি ৰাখিম, ঢাকি দিওঁ, কাৰণ মই ভিতৰলৈ যাম। ৰ'দ টান হ'লে এদিনতেই শুকাই যায় নিমখত ৰখা আম। মাত্ৰ লুটিয়া লুটি কৰি দিব লাগে। বেছিকৈ শুকালে মঙহখিনি নাইকিয়া হৈ যায়, তেতিয়া আমৰ আচাৰ খাবলৈ ভাল নালাগে। এইফালে এইটো ঢাকি দিছোঁ। প্ৰথমে শুকান জলকীয়াখিনি অলপ গৰম কৰি লৈছোঁ। এইখিনি মিঠা চফ। যিমান মছলা দিলেও এই মিঠা চফখিনি দিয়াৰ পিছতহে আচাৰৰ খুব ভাল লগা সোৱাদ এটা আহে। এইখিনি মেথি, এইখিনি সৰিয়হ, ক'লা সৰিয়হ, এইখিনি ক'লা জিৰা, এয়া বগা জিৰা, জিৰা। এতিয়া মই গোটেইখিনি জলকীয়াখিনিৰ ওপৰতে ঢালি দিছোঁ। আচলতে মছলাখিনিৰ মইচাৰ যোৱাৰলৈকে ভাজি ল'লে হয়। ইমান ধুনীয়া গোন্ধ এটা ওলাব, যিটো গোন্ধত মছলাখিনি গেছটো অফ কৰি দিব লাগিব। তাতোকৈ বেছি যদি ভাজি লোৱা যায় তেতিয়াহ'লে মছলাখিনি তিতা হ'ব। এইফালে কেৰাহী গৰম হৈছে, তেল ঢালি দিছোঁ। মছলাখিনিৰ পৰা ফুৰফুৰীয়া এটা সুগন্ধি বাহিৰ হৈছে। এতিয়া গেছটো অফ কৰি দিছোঁ। মছলাখিনি ঠাণ্ডা হ'বলৈ থৈ দিছোঁ। গৰমে গৰমে মিক্সিত বটি ল'ব নোৱাৰি। তেলখিনিৰ পৰাও ধোঁৱা ওলাইছে। তেলৰ গেছো অফ কৰি দিছোঁ। তেলখিনি এতিয়া ঠাণ্ডা হ'বলৈ থৈ দিছোঁ। মছলাখিনিও চুব পৰাকৈ ঠাণ্ডা হৈ গৈছে। জলকীয়াৰ ঠাৰি গুচাই প্ৰথমে মিক্সিত জলকীয়াখিনি দি ল'ম। জলকীয়াৰ ঠাৰি গুচাই ল'লোঁ। এতিয়া জলকীয়াখিনিৰ ওপৰতে গোটেই মছলাখিনি মই দি দিছোঁ। এইখিনি মছলা খুব ধুনীয়াকৈ হৈ গ'ল, আধখুৰীয়া হ'ল। এয়া একেবাৰে গুৰি হ'ব নালাগে, হৈ গ'ল। তেলখিনিও চুব পৰা হৈ গ'ল। আমখিনি দি দিছোঁ। আমখিনিৰ জোখত মই হালধি দি দিছোঁ। মছলা গোটেইখিনি দি দিছোঁ। গোটেইখিনি ভালদৰে সানি দিছোঁ। বৰ ধুনীয়া গোন্ধাইছে। আমখিনিৰ সোৱাদ অনুসৰি এয়া নিমখ দিছোঁ আৰু এয়া চেনি দিছোঁ। নিমখ যিহেতু ইতিমধ্যেই দিয়াই আছিলে, নিমখত মই ডুবাই ৰাখিছিলোঁৱেই, গতিকে নিমখ অলপ কমকৈ দিছোঁ। আমৰ ৰস আৰু নিমখ পানীখিনি এইখিনি মই এইবেলি আচাৰত নিদিওঁ। এইখিনি চৰ্বত প্ৰস্তুত কৰি খাব পৰা যাব, মানে ইচ্ছা আৰু। কিন্তু বহুত নিমখ আছে, সেইকাৰণে চৰ্বতৰ বাহিৰে মাছৰ জোলত বা মাংসৰ জোলত খাব নোৱাৰি, দাইলতো খাব নোৱাৰি। চিচাৰ বৈয়াম এটা ভালকৈ ধুই শুকুৱাই লৈছোঁ। এয়া চাওক, গোটেইবিলাক শুকান হ'ব লাগিব। ভাত এইবিলাক চব শুকান হ'ব লাগিব। এতিয়া মই আচাৰখিনি বৈয়ামত ভৰাই দিম। আপোনালোকক এটা দৃশ্য মই দেখুৱাই দিওঁ। এয়া যোৱা বছৰৰ আমৰ আচাৰ। এইখিনি খুব ধুনীয়া হৈ আছে। আমৰ আৰু নিমখৰ যিখিনি পানী আছিলে সেই পানীখিনিৰে প্ৰস্তুত কৰিছিলোঁ যোৱা বছৰৰ আমৰ আচাৰ। এতিয়াও খুব ধুনীয়া হৈ আছে। এইখিনি চাওক।
নিমখ আৰু আম একেলগে বহু দিন একেলগে থাকে, একো নহয়। অলপ কম হৈ থাকিলে বয়ামটো ভৰ্তি নহ'ল। আকৌ আম অলপ আচাৰ প্ৰস্তুত কৰি বয়ামটো ভৰাব লাগিব। আম আনিব লাগিব। এইখিনি আম এতিয়া যেতিয়া মজি যাব তেতিয়া খাবলৈ ভাল হ'ব। বয়ামটো মই ৰ'দত ৰাখিম 2 সপ্তাহমান, বেছি দিন নাৰাখোঁ। কাৰণ এই প্লাষ্টিকৰ ঢাকনিবিলাক যদি বেছি দিন ৰ'দত ৰাখি দিয়া হয় কেতিয়াবা ফাটি যায়। যোৱা বছৰ মোৰ এটা বয়ামৰ ঢাকনি ফাটিছে। সেইকাৰণে 2 সপ্তাহমান ৰ'দত ৰাখি দিলে হ'ব। তাৰপিছত আৰু ৰ'দত নৰখাকৈও খাই থাকিব পাৰিম। প্ৰিয় দৰ্শক, আমৰ আচাৰৰ ভিডিঅ'টো যদি ভাল লাগিছে তেন্তে লাইক কৰক, শ্বেয়াৰ কৰক আৰু মতামত দিয়ক। আপোনালোক কুশলে থাকক। আকৌ লগ পাম নতুন এটি ভিডিঅ'ৰে। আজিলৈ মই ৰূপাঞ্জলি বিদায় ল'লোঁ। নমস্কাৰ। 1, 2 8টা আমৰ ভিতৰত 6টা আম পুকীয়া ওলালে, 2টা আম ভাল। উপায় নাই, কিনিলেতো এনেকুৱাই হয়, বাহিৰৰ পৰা একো ধৰিব নোৱাৰি।